नमस्कार सकलोके प्रथमते स्वागतम जनाइछो मोर भिडिओ लै आमि पढ़ी आसिलो मय भिडिओ दि आसिलो तसरे भिडिओ तो कि होल माने ब्लार हो गल बहुत कष्टके बनाइछिलो भिडिओ तो एटा 20 मिनिट भिडिओ कहे भिडिओ तो प्राइवेट करि नतुनके भिडिओ बनाब लैछो आमि पढ़ी आसिलो क्लास 8 पढ़ी आसिलो क्लास 8 र अनुहरणी 2.1 3 नम्बर क्वेश्चन तो अधिक रिक्वेस्ट आइसला गने हेतु क्वेश्चन बनाब लैछो आमि करिब लैछो प्रथम क्वेश्चन तो कि आसे तलर समीकरणबूर समाधान करा आरो फलाफल सूत्रता परीक्षा करा माने समीकरणबूर समाधान करा माने कि समीकरणत थका चलकर मानतु लियाब दिसे चलक कोनबिला कय जेबिला इंग्राजी अल्फाबेट ए बी सी एक्स वाई पी क्यू थाके केतियाबा हिहतक चलक बुली कय समीकरणत जुनतु चलक आसे हे चलकतु मानतु आमी उलियाब लागे मानतु उलियाब पिसत कि कयसे फलाफल सूत्रता परीक्षा करा तहने आमी सूत्रके करिलो ने नकरिलो তার হেতু আমি পরীক্ষা করে দেখাব লাগিব প্রথমত আমি মান উলিয়াও হ্যাঁ সমীকরণবিল সমাধান করবলে কেন সমাধান করে প্রথমতে চলক যত যত থাকে চলক থাকা পদবিল একফালে লো আহে চলক কত আছে চাই এটা টুয়াইস এক্স এটো টুয়াইস এক্স সিক্স এক্স ডিভাইডেড বাই ফাইভ ফাইভ এক্স ডিভাইডেড বাই টু ইয়াত আছে চলক ইয়াত আছে চলক ইয়াত আছে চলক এইকেইটা এটা পদ এইটো এটা পদ এইটো এটা পদ এইটো এটা পদ এই গোটেইবোৰ এটা এটা পদ হয়নে নহয় গতিকে চলক থকা পদবোৰ এফালে লৈ আহোঁ এফালে মানে কি ইয়াত দুটা ফাল আছে এটা সমানচিন আছে সমানচিনৰ যিটো বাওঁফাল সেইটো বাওঁফাল যিটো সোঁফাল সেইটো সোঁফাল আমি গতিকে বাওঁফালে লৈ আহোঁ যিকোনো এফালে লৈ আহোঁ গতিকে চলক থকা পদকেইটা লৈ আহা চলক এই দুটাটো হ'লেই ন আৰু এইফালে আছে এটা আগত মাইনাছ চিন আছে নাই আমি এইটো এইটো যিহেতু সোঁফালে আছিলে গতিকে বাওঁফালে আনিবলৈ আমি চিনটো সলাই দিম যদি মাইনাছ থাকে প্লাছ হ'ব যদি প্লাছ থাকে মাইনাছ হ'ব ইকুৱেল বাকী চলক নথকা পদ যিখিনি পদ থাকি গ'ল সেইখিনি পদ সোঁফালে লৈ যোৱা টেন থাকিলে টেনটোতো ইয়াতে আছে আৰু ছেভেন আছে ছেভেনৰ আগত কি চিন আছে যোগ চিন আছে গতিকে আমি কি চিন দিম বিয়োগ চিন দিম ঠিক আছেনে এতিয়া আমি কি কৰিম এই তিনিটাৰ আমি হেৰি কৰিম এই তিনিটা ভগ্নাংশ হয়নে নহয় এই ভগ্নাংশৰ আমি যোগ বিয়োগ কৰিম ভগ্নাংশ যোগ বিয়োগ কৰিবলৈ আমি ইয়াৰ কি কৰোঁ হৰবিলাকৰ লসাগু লওঁ হৰবিলাক ইয়াৰ হৰ কি আছে পাঁচ আৰু দুই আছে আৰু ইয়াৰ তলত কি আছে এক আছে গতিকে হৰ কি আছে এক পাঁচ দুই গতিকে এক পাঁচ আৰু দুই একৰটো লসাগু ওলোৱা কোনো প্ৰয়োজন নাই গতিকে মৌলিক সংখ্যাৰ লসাগু কি হয় সদায় সংখ্যা দুটা পূৰণফল হয় দুই আৰু পাঁচ দুইটা মৌলিক সংখ্যা গতিকে ইয়াৰ লসাগু কিমান হ'ব ইয়াৰ পূৰণফল কিমান পাঁচ দুগুণ দহ গতিকে ইয়াৰ লসাগু হ'ব দহ একে দশক দহ বাৰ গ'ল দহ দুগুণ বিছ বিছ এক্স মাইনাছ যিটো চিন আছে আমি সেইটো চিনে বহাইছোঁ পাঁচে দশক দুবাৰ গ'ল দুই ছয়গুণ বাৰ এক্স প্লাছ দুইয়ে দশক পাঁচবাৰ গ'ল পাঁচ পাঁচ গুণ পঁচিছ এক্স ভগ্নাংশ যোগ বিয়োগ মই ভিডিঅ' দি থৈছোঁ চাই ল'বা নতুনকৈ ভগ্নাংশ যোগ বিয়োগ মই নুবুজাওঁ দহৰ পৰা সাত গ'লে কিমান থাকিব তিনি থাকিব এতিয়া এইকেইটা কৰা এতিয়া কৰিব পৰা ভিতৰত কি আছে এইটো আছে আমি এইকেইটা আমি যোগ বিয়োগ কৰিব পাৰোঁ হয়নে টুৱেণ্টি টুৱেল্ভ আৰু টুৱেণ্টি ফাইভ প্ৰথমতে চোৱা প্ৰথমতে আমি যোগ কৰোঁ যদি যোগ আৰু বিয়োগ দুটা থাকে প্ৰথমতে যোগ কৰিম তাৰপিছত বিয়োগ কৰিম যদি পূৰণ হৰণ যোগ বিয়োগ চাৰিটা থাকে তেতিয়াহ'লে আমি হৰণ পূৰণ যোগ বিয়োগ সেনেকৈ কৰিম গতিকে যোগত কি কি আছে টুৱেণ্টি আছে আৰু টুৱেণ্টি ফাইভ আছে টুৱেণ্টি আৰু টুৱেণ্টি ফাইভ কিমান হ'ব টুৱেণ্টি আৰু টুৱেণ্টি ফাইভ যোগ কৰিলে কিমান হ'ব ফৰ্টি ফাইভ হ'ব নহ'লে মাইনাছ কি আছে বাৰ মাইনাছ বাৰ কৰা ফৰ্টি ফাইভ বা বাৰ বিয়োগ কৰিলে কিমান পাম থাৰ্টি থ্ৰী পাম গতিকে ইয়াত আমি কি বহাম থাৰ্টি থ্ৰী এক্স এক্সটোতো থাকিবই তলত থাকিলে টেন ইকুৱেল টু থ্ৰী এনেকুৱা হ'লে কি কৰিম এতিয়া কৰ্চ পূৰণ কৰিম বা বৰ্জ্য পূৰণ কৰিম তিনি তলত কি আছে বাৰু একেটা আছে একটো যদি বুজি পোৱা নিলিখিলেও হ'ব তেতিয়া আমি কৰ্চ পূৰণ কৰিম কৰ্চ মানে আমি এনেকৈ কৰ্চকৈ চিনডাল দি ল'ম তোমালোকে চিনডাল নিদিবা মই বুজাবৰ কাৰণে দিছোঁ তাৰমানে এই ওপৰটোৱে তলৰটোক আকৌ ওপৰতে তলৰটোক পূৰণ কৰিম হ'ব থাৰ্টি থ্ৰী এক্স ইনটু ওৱান মানে থাৰ্টি থ্ৰী এক্স টেন ইনটু থ্ৰী মানে কিমান হ'ব থাৰ্টি হ'ব এক্সৰ ভেলু উলিয়াব গৈ আছোঁ নাই কিন্তু এক্সৰ ভেলু ওলোৱা নাই এক্সৰ ভেলু ওলাম এক্সৰ লগত থাৰ্টি থ্ৰীটো কি হৈ আছে পূৰণ হৈ আছে গতিকে আমি এক্সৰ ভেলু লাগে এক্সটো ৰাখি দিলোঁ আৰু থাৰ্টি থ্ৰীটো এইফালে পূৰণ হৈ আছিলে গতিকে এইফালে আমি হৰণ কৰি দিলোঁ হয় নাই যদি তোমাৰ হৰণটো এনেকৈ কৰিব লাগে থাৰ্টি হৰণ থাৰ্টি থ্ৰী হয় নাই এইটোক এইটোক আমি এইভাগেও লিখিব পাৰোঁ গম পাইছা হৰণৰ আগত থকা সংখ্যাটো গ্ৰুপত পিছত থকা সংখ্যাটো তলত লিখিব পাৰোঁ এতিয়া দুইটাকে সৰল কৰা সৰল কৰা মানে কি সৰু অৱস্থালৈ নিয়া থাৰ্টি আৰু থাৰ্টি থ্ৰী দুইটাকে কাট যোৱা সংখ্যা কি আছে দুইটাকে তিনিয়ে হৰণ যায় আমি জানো তিনি দহ গুণ ত্ৰিছ তিনি এঘাৰ তেত্ৰিছ মানে এক্সৰ ভেলু কিমান থাকিলে ওপৰত দহ তলত এঘাৰ ঠিক আছে এক্সৰ ভেলু আমি পালোঁ গতিকে আমাক যোনটো প্ৰশ্ন দিছিলে প্ৰশ্নটো দিছিলে তলৰ সমীকৰণবোৰ সমাধান কৰা সমাধান কৰিলোঁ এতিয়া ফলাফল শুদ্ধতা পৰীক্ষা কৰিব দিছে মানে ফলাফল শুদ্ধতা পৰীক্ষা মানে এক্সৰ ভেলু আমি যিটো পালোঁ গতিকে তাৰ কাৰণে এতিয়া আমি এক্সৰ ভেলুবিলাক
এক্সৰ ভেলুৰ কাৰণে, এই এক্সৰ যিমানটো ভেলু পালোঁ, এক্সৰ মান এঘাৰ ভাগৰ দহ পালোঁ, হয় নাই? এই এক্সৰ ভেলুৰ কাৰণে এই সমীকৰণটো সূত্ৰ হ'ব লাগিব। তাৰমানে ইয়াত যেতিয়া এক্স বহাম, ইয়াৰ মানটো যিমান পাম, এই সমান চিন আছে মানে, সমান চিন আছে মানে সমান হ'ব লাগিব। ইয়াত যিমান মান পাম আৰু ইয়াত এক্স বহালে ইয়াতো সিমান মান পাব লাগিব, বুজি পাইছানে? গতিকে আমি এক্স বহাই চাম, প্ৰথমতে এই বাওঁফালটো কৰি চাম, তাৰপৰা সোঁফালটো কৰি চাম, দুইটাতে যদি মানটো সমান ওলায় তেতিয়া গম পাম আমাৰ শুদ্ধ হৈছে। গতিকে বাওঁফাল মানে লেফ্ট হেণ্ড ছাইড, বাওঁফালে কি আছে? টুৱাইছ এক্স প্লাছ ছেভেন মাইনাছ ছিক্স এক্স ডিভাইডেড বাই ফাইভ। এক্সটো কি হৈ আছে ইয়াৰ লগত? পূৰণ হৈ আছে, গতিকে আমি পূৰণ কৰিম টু। টুৰ লগত এক্সটো কি হৈ আছে? পূৰণ হৈ আছে, গতিকে আমি পূৰণ কৰিম। এক্সৰ মান কিমান পাইছিলোঁ? এঘাৰ ভাগৰ দহ পাইছিলোঁ, প্লাছ ছেভেন মাইনাছ ছিক্স বাই ফাইভ ইনটু এঘাৰ ভাগৰ দহ। এইটোত কিবা খেলি মেলি লাগিছে নেকি? এইটো চোৱা, ছিক্স এক্স ডিভাইডেড বাই ফাইভ আছে নাই? আমি এইটো এনেকৈ লিখিব পাৰোঁ, ছিক্স বাই ফাইভ ইনটু এক্স, বুজি পালানে? সেইকাৰণে আমি এনেকৈ কৰিছোঁ। এতিয়া এইটো আমি সৰল কৰিব লাগে। ইয়াত কি কি চিন আছে? পূৰণ, যোগ আৰু বিয়োগ আছে। গতিকে আমি প্ৰথমতে কি কৰিম? পূৰণ কৰিম, তাৰপৰা যোগ কৰিম, তাৰপৰা বিয়োগ কৰিম। গতিকে পূৰণ কৰা, ভগ্নাংশ পূৰণত কি হয়? ওপৰে ওপৰে পূৰণ, তলে তলে পূৰণ। দুইটো ক'ত আছে? ওপৰত আছে, গতিকে দুই পূৰণ দহ বিছ। দুইৰ তলত কি আছে? এক এটা নেদেখাকৈ আছে, এক পূৰণ এঘাৰ এঘাৰ যোগ ছেভেন মাইনাছ। এইটো চোৱা, ভগ্নাংশৰ পূৰণত কি হয়? ওপৰৰ সংখ্যা তলৰ সংখ্যাক আমি কাটিব পাৰোঁ, গতিকে পাঁচে দহক কেইবাৰ যাব? দুবাৰ যাব, কাটি দিলোঁ। ছয় দুগুণ কিমান? বাৰ। ইয়াত এক থাকিলে এক এঘাৰ কিমান? এঘাৰ। এক কেলৈ থাকিলে বুলি প্ৰশ্ন নকৰিবা, পাঁচে পাঁচক এবাৰ গ'ল, পাঁচে দহক দুবাৰ গ'ল, মানে যিকোনো এটা সংখ্যাহে কাটিব পাৰে, মানে এটা সাধাৰণ সংখ্যা কাটিব পাৰে। পাঁচৰ দহ দুইটাকৈ কাটোন যায়, যায় নাযায়? কিহে কাটোন যায়? পাঁচেৰে যায়। গতিকে পাঁচেৰে পাঁচক কাটিলোঁ এক, পাঁচেৰে দহক কাটিলোঁ দুই। এতিয়া গোটেই এতিয়া পিছৰখিনি কৰা। এতিয়া চোৱা, এইটো এটা ভগ্নাংশ, এইটো এটা ভগ্নাংশ, হ'লনে? গতিকে এই দুটা সৰহ একে আছে, গতিকে এই দুটা আমি ওচৰলৈ আনি লওঁ। এই সাতটোও এটা ভগ্নাংশ, কিন্তু আমাক কৰিবলৈ আমি যেনেকৈ সুবিধা হয় আমি তেনেকৈ কৰিম। মন কৰিবা যাতে যাৰ আগত যিটো চিন আছে সেইটো চিনেই আমি বহাওঁ, ঠিক আছে? ভগ্নাংশ যোগ বিয়োগত যদি সৰহ একে থাকে কি হয়? লববিলাক যোগ বা বিয়োগ হয়। সৰহ একে আছে, সৰহ এঘাৰ আছে, এঘাৰ বহালোঁ। লব চোৱা, বিছৰ পৰা বাৰ গ'লে কিমান থাকিব? আঠ থাকিব, যোগ সাত হ'লে। এইটো আমি এনেকৈ লিখিব পাৰোঁ, এইটো নেক্সট শাৰী দেই, এইটো আমি এনেকৈ লিখিব পাৰোঁ, সাত যোগ এঘাৰ ভাগৰ আঠ, পাৰোঁনে? এইটো আমি এনেকৈ লিখিব পাৰোঁ, সাত সমষ্ট এঘাৰ ভাগৰ আঠ। এইটো আমি কিমান কিহৰ মান পালোঁ? বাওঁফালৰ মান পালোঁ, বুজি পালা? বাওঁফালৰ মান পালোঁ। এতিয়া তুমি চোৱা, এইটো যদি এনেকৈ থাকিলেহেঁতেন, সাত বিয়োগ এঘাৰ ভাগৰ আঠ যদি থাকিলেহেঁতেন, তেতিয়া কিন্তু আমি সাত সমষ্ট এঘাৰ ভাগৰ আঠ লিখিব নোৱাৰোঁ, বুজি পালানে? মাজত যোগচিন থাকিলেহে পাৰিম। এইটো মাজত যোগচিন আছে, সেইকাৰণে সাত সমষ্ট এঘাৰ ভাগৰ আঠ লিখিব পাৰিছোঁ, বিয়োগচিন থাকিলে নোৱাৰোঁ। গতিকে আমি বাওঁফালৰ মানটো সাত সমষ্ট এঘাৰ ভাগৰ আঠ পালোঁ। এতিয়া আমি সোঁফালটো কৰিম। সোঁফালটো যদি সাত সমষ্ট এঘাৰ ভাগৰ আঠ পাওঁ, তেতিয়াহ'লে আমি গম পাম আমি কৰা অংকটো শুদ্ধ হৈছে, গম পালা? এতিয়া আমি সোঁফাল কৰিম। সোঁফালটো ৰাইট হেণ্ড ছাইড বা আৰ এইচ এছ। সোঁফালে কি আছিলে মানটো আমাৰ? টেন মাইনাছ ফাইভ এক্স ডিভাইডেড বাই টু। টেন মাইনাছ ফাইভ এক্স ডিভাইডেড বাই টু। এক্সৰ ঠাইত এক্স মান বহাম, ফাইভ বাই টু। এক্সৰ মান কিমান পাইছিলোঁ? কিমান পাইছিলোঁ? এক্স মান পাইছিলোঁ আমি এঘাৰ ভাগৰ দহ। এক্সটো ইয়াৰ লগত পূৰণ হৈ আছে, সেইকাৰণে আমিও পূৰণ কৰিলোঁ এঘাৰ ভাগৰ দহ। দুইয়ে দহক কাটিব পাৰোঁ নাই? পাৰোঁ। দুই পাঁচ গুণ দহ থাকিলে কি? টেন মাইনাছ পাঁচ পাঁচ গুণ পঁচিছ, তলত থাকিলে এঘাৰ। গতিকে এইটো কৰা, এইটো আমি কেনেকৈ কৰিব পাৰোঁ চোৱা। এই টেনটোক আমি ইমান টানকৈ গ'লে তোমালোকে টান পাবা, মই তোমালোকক দুইটাই শিকাই দিছোঁ, ঠিক আছে? ইয়াত এঘাৰ আছে নে? ইয়াত সৰহ এঘাৰ আছে। আমি যদি সৰহ একে কৰোঁ তেতিয়াহ'লে আমাৰ কি হ'ব? বাদ দিয়া, এনেকৈ নকৰোঁ, আমি ভগ্নাংশ যোগ বিয়োগে কৰোঁ, বুজি পাইছানে? আগৰটো ইয়াত যদি যোগচিন থাকিলেহেঁতেন দহ সমষ্ট এঘাৰ ভাগৰ পঁচিছ লিখিব পাৰিলোঁহেঁতেন, কিন্তু ইয়াত বিয়োগচিন আছে, গতিকে সেইটো ভুল নকৰিবা। গতিকে আমি এতিয়া লসাগু ল'ম। ইয়াত লসাগু কি হ'ব? এঘাৰ হ'ব, কাৰণ ইয়াৰ তলততো একহে আছে, ইয়াৰ তলততো একহে আছে। এক আৰু এঘাৰ লসাগু এঘাৰ হ'ব। একে এঘাৰক কেইবাৰ যাব? এঘাৰবাৰ যাব। এঘাৰ পূৰণ দহ কিমান হ'ব? এশ দহ মাইনাছ এঘাৰ এঘাৰক এবাৰ যাব। এক পূৰণ পঁচিছ কিমান হ'ব? পঁচিছ। এশ দহৰ পৰা পঁচিছ বিয়োগ কৰিলে কিমান পাম? এইটি ফাইভ পাম। ডিভাইডেড বাই কিমান হ'ব? এঘাৰ হ'ব। এঘাৰ এতিয়া এইটি ফাইভক হৰণ কৰা, সাত এঘাৰ কিমান? সাতসত্তৰ হ'ল। বিয়োগ কিমান থাকিলে?
8 বিয়োগ থাকিলে এটো আমি কেনেকৈ লিখিব পাৰো 7 সমষ্ট 11 ভাগৰ 8 লিখিব পাৰো এই ওপৰত যেটো পাম হেতু আগত লিখিম তাৰ পিছতো তলত লিখিম ভাগশেষ 0 থাকিব হেতু আমি ওপৰ লিখিম গম পালানে 7 সমষ্ট 11 ভাগৰ 8 পালো এটো কিমান হল ৰাইট হ্যান্ড সাইডৰ মানুহ এটো পালো লেফট হ্যান্ড সাইডৰ মানুহ এটো পালো গটিকে আমাৰ কি হৈছে অংকটো সূত্ৰ হল মই হেৰি কৰি দিছো তোমালোকে স্ক্রিনশট মাৰি লোৱা